আর এই জুইহালৰ পৰিৱেশটো আপুনি কতুতে নাপায়। ফুৱাই কেনে ভাল লাগিছে বিজয় অকণি? ভাল লাগিছে। হাই ফেমিলি, আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ একেবাৰে জুইহালৰ পৰা। তাৰমানে আজি আহিছোঁ বুল্লাহঁতৰ ঘৰলৈ, ভাত খাব মাতিছে, চ' আহিছোঁ ধুনীয়াকৈ ভাত সাজ খাম। ৰিও আহিছে, অকণিও আহিছে, পোৱালিও আহিছে। আৰু চবতকৈ ডাঙৰ কথা, জুইহাল মানুহৰ ঘৰৰ পৰা লুপ্তই হৈ গৈছে, হয়নে বাৰু? কওকচোন, কেইঘৰমান মানুহৰ ঘৰত থাকিব পাৰে, কিন্তু আগতে মানুহৰ ঘৰে ঘৰে আছিলে। আৰু এই জুইহালৰ পৰিৱেশটো আপুনি ক'তোতে নাপায়। লাগিলে জুইহালৰ থিমত ৰেষ্টুৰেণ্টেই খোলক বা ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্টলৈকে যাওক, এই পৰিৱেশটো আপোনালোকে কেতিয়াও নাপায়। আৰু চবতকৈ ভাল লাগে যেতিয়া ধোঁৱাবোৰ ওলাই থাকে, ধোঁৱাৰ গোন্ধত মাছৰ যি সোৱাদ আহে নহয়, ঔহ কি ক'ম আৰু। আপোনালোকে বুজি পাইছে চাগে মই কি ক'ব বিচাৰিছোঁ। এইফালে ধোঁৱা গৈ আছে আৰু ওপৰখন দেখা দিয়া অ' তোমালোকৰ ঘৰ। আনকি এই চাইবোৰো ভাল লাগে, ইয়াত তাৰমানে বেলেগ ফ্লেভাৰ এটা ওলায়। আৰু জুইত যেতিয়া খানা এটা বনোৱা হয়, ইয়াৰ যিটো সোৱাদ ক'বই নালাগে, কি কয়, হয় নাই বাৰু? চ' আজি ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিলোঁ, আপোনালোকক দেখাই আছোঁ ফান কি কি হৈ আছে। ওৱান লাইফ এইফালে তাৰমানে আমাৰ মামীয়ে ধুনীয়াকৈ মাছ বনাই আছে, আৰু এইগৰাকী চাই দিয়ক, সিদিনাটো দেখিছিলে। আৰু কেছটো কি হ'ল, এইফালে মিউ বহি আছে, ইয়াক কি কৰিলে মেকুৰীয়ে কামুৰিলে, বুন্দা মেকুৰীয়ে কামুৰিলে, আৰু সি বহিব পৰা নাই দেই। এনেকুৱা জেগাত কামুৰিলে সি বহিবই নোৱাৰা হৈ থাকিলে, বুজিছে ন? আৰু মাছ বুলিলে মেকুৰী পাগল, চ' সি বহি আছে। আৰু এইফালে চাওক মাছ, আজি কি মাছ, আজি ৰৌ, ৰৌ মাছ বঢ়িয়া, এইফালে বনি আছে, গোন্ধ আল্টিমেট ওলাইছে দেই। অকণিহঁতকো দেখাই দিমগৈ আৰু, দেখাই দিয়া। অ'কে ভাবি, আজি মাছেই নাই আৰু বেলেগ কিবা আছে? অ' মাংস আছে নি, খাবহে লাগে তাৰমানে, পূৰা মজা। অকণিহঁতৰ ওচৰলৈ যাম বুলি ভাবিছিলোঁ, সিহঁতি এইফালে পাই গ'লহি মাছৰ গোন্ধ পাই, পাই গ'লোহি আৰু গোন্ধ পাই। ৰিঅ, মাছে পিছ খাবা নে কি? কি দুটাই খাবা? আৰু ইয়াত দেখিছে নাই মাছ হৈ গৈছে, আৰু এয়াই আমাৰ পৰিৱেশটো। ওপৰত কি আছে এয়া? অ' মাংস দেখো, ধোৱা চাঙত দেখো মাংস ধুলি লৈছে, মেকুৰীৰ কাৰণে দেখিছে নে কি? মাছৰ পেটো নিলেই, ইচ ৰাম ৰাম, চাওক না ইউনিক বস্তু। ধোঁৱা চাঙত আগতে বেলেগ বস্তু তুলি থোৱা দেখোঁ, কিন্তু মাংস ধোঁৱা চাঙত তুলি থোৱা আজি ফাৰ্ষ্ট দেখিছে, বোলে আল্টিমেট। কিন্তু এইবিলাক মই বনোৱা আগত লকডাউনত বনোৱা, কি ঘৰটো দেখিছে আগতেতো কৈছিলে, ৰ'ব দেখাই দিছোঁ। অকণি কেনেকুৱা দেখিছে পিছে, মজা ৰবি চাওঁ। ইয় এইবোৰ দেখিছেনে, এইবোৰ চব বোলে বোলে লকডাউনত বনাইছিলে, বঢ়িয়া। এই মেকুৰী তই তই নহয় ফ্ৰাই হৈ যাবি, এইটো চাওক জুইহালটো ৰিপ হৈ যাবি, যা ওলা। আৰু এইফালে দেখিছেনে কোলা চালনী আছে জুইহালতে, কেনেকুৱা লাগিছে? এইটো টকা নে কি এডাল? এইটো চেপেনা, চেপেনা এডাল কি কৰি বোলে? এইটো কেতিয়াবা আলু চালু পুৰিলে এনেকৈ টানি আনে জুইহালৰ পৰা। দেখিছে বনালে আপুনি, গাঁৱলীয়া পৰিৱেশৰ সোৱাদ কিন্তু বেলেগ। দাঙি দেখাই দিয়া, এইটো আমাৰ মায়ে বনাইছিলে, সেইকাৰণে ফিনিচিংটো বেয়া, কিন্তু এইখন দৰ্জা মই বনাইছিলোঁ চোৱা, এইখন দেখাই দিছোঁ চাওক। লকডাউনত, লকডাউনত বনাইছিলি? লকডাউনতো ওলাই যাব নোৱাৰে, তই কেনেকৈ বনাই দিলি? এনেকৈ বনাই থাকোঁ ঘৰত, দেখিলেনে কিমান ধুনীয়া ধুনীয়া বস্তু বনাই থৈছে। আৰু এইফালে চাওক না, আৰু এই এলান্ধুবোৰ দেখিছেনে, এইবোৰো সোৱাদ আছে আকৌ, সঁচাই কৈছোঁ জুইহাল মানে বেষ্ট। আৰু এইফালে মাছ হৈ গ'ল আৰু দেখাই আছোঁ, ঠাণ্ডা দিনত লাগে জুইশালত লাগে আকৌ। এইফালে ৰিঅ আৰু অকণি বহি আছে, এইফালে মিয়ে টিকাটো পেলাবই পৰা নাই, মাছৰ লোভতে ৰখি আছে। আজি পিছে মাছ কিহৰ লগত হ'ব? বিলাহী আৰু মাছ, এই মজা লাগিব। অ'কে, এয়া আকৌ মোৰ মামা, আমাৰ বুলৰ দেউতাক দেখিছে নে দাঁত দেখ তাৰ, আমাৰ পোৱালিক ৰখীয়া দি দিছে ভিতৰত, মিলিছে কিন্তু কালাৰ দুটা, হয় নাই মামা, হয় নাই? অহ, এতিয়া পিছে মাংস বনোৱাৰ দায়িত্বটো পালে আমাৰ অকণিয়ে, এইফালে বহি লৈছে ধুনীয়াকে। এয়া জুইত বনোৱা অভ্যাস নাই, কিন্তু বনাই ভাল লাগিছে, এইবোৰ কৰিব লাগে আকৌ, চব গেছতে বনালে নহয় নহয়। আৰু ৰিঅ'য়ে কি কৰি আছে দেখিছে নে, সি খৰি ভৰাই আছে, সি পাগল হৈ গৈছে দেখি পেলাই। মেকুৰী আঁতৰ, ৰিঅ'ই কামুৰিব কিন্তু দেই, আমাৰ এইটো কেতিয়া, মই এইটোৱে দুচাটমান দিও দিম, সি উৎপাত কৰি আছে, উৎপাত মানে ফুৱাই কেনেকুৱা লাগিছে বিজয় অকণি, ভাল লাগিছে। তেনেহ'লে এটা কাম কৰিম আৰু, ঘৰৰ পৰা গেছটো অতাম, ঠাণ্ডা দিনত জুইতে বনাম, হ'ব, মই বেয়া নাপাওঁ।
এইটো আকৌ কি আনিলা? এইটো হাঁহ, এইটো হাঁহ বুলি কলেতো অৱস্থা থাকে একদম নাইয়ে দেখোন, নাই ইয়াৰ ভৰিকেইটা বেয়া, কিন্তু ইয়াৰ 7 মাহ হ'ল, ইয়াৰ লগৰকেইটা প্ৰায় 1 কেজি 1.5 কেজি ওজনৰ হৈ গ'ল, ই কিন্তু এনেকেই থাকিলে তাৰমানে হাঁহটো মূৰটোহে ডাঙৰ, বাকীকণ নাই খাব নোৱাৰিলে লগৰ কিটা চাবা নেকি, লগৰটো কিমান ডাঙৰ ৰাইজ কি দেখাইছো আৰু টেবলেটো আৰু দেখিছেনে এইফালে সোণগুটি আছে, ধানৰ ডুলি 3টাকে আছে, আৰু এইটো বিগেষ্ট, সেইটো বহুত ডাঙৰ, চাওক ওপৰটো মেৰ নি, তলৰটোহে ডুলি ন, এইটো ডুলি আৰু এইটো মেৰ, আৰু এয়া ধান ন খাব লাগিব আৰু দেখাম, এইবোৰ আগৰে ধান, নতুন ধান হ'লে আমি ন খাম। হাই গাইজ, ফাইনেলি খাব লৈছোঁ, জুইশালত নহয়, এয়া দেখিছেনে মাছ, তাৰপিছত এয়া মাংস, তেনেহ'লে খাই দিওঁ আৰু বাকী লৈছোঁ অকণমান, অকণমান খাই দেখাম আৰু আপোনালোকক, কাৰণ ইমান খাব নোৱাৰোঁ তাৰমানে। এই লক্ষীছো কৈছোঁ, ইমানেই ভাল হৈছে খাবলৈ, কি ক'ম আৰু, বহুত ভাল হৈছে খাবলৈ। মামী অ' এই মগা আল্টিমেট, অকণিহঁতে অলপ দেৰিকৈ খাব, মামীয়ে অকলে খাব, বুল্লা আজি কেমেৰামেন সেইকাৰণে সি খাব পৰা নাই, আৰু জলদি খাওঁ, এয়া চাওক মাংস, মজা। অ'কে তেনেহ'লে মই খাই লওঁ, তাৰপিছত অকণিহঁতক খাই আছোঁ বনালে। এয়া অকণি আৰু বুল্লাও খাবলৈ বহিলে, মজা। অকণি কেনেকুৱা পাইছে খাই? আল্টিমেট হৈছে দেই, আজি মাংসটো ভাল বনাইছো, টেষ্টটো তাৰমানে সেইটো, এইফালে মামীয়ে ৰিকক লৈ আছে, কি ঐ ৰিক, ঐ ৰিক চাওঁ কোন চাওঁ, দেখিলেনে কিমান ডাঙৰ কথা এটা কৈছে, কিমান ধুনীয়া কথা এটা শিকিছো। অ'কে অ'কে ফেমিলি, ধুনীয়াকৈ ভাতটো খালোঁ, বহুত ভাল লাগিলে, আৰু কাইলৈ এটা জেগালৈ যাম, তাৰ ব্লগো আপোনালোকে দেখি থাকিব, আৰু সেইফালে ধুনীয়াকৈ বুল্লাও খাই আছে, তেনেহ'লে বাই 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 বাই। মামীৰ লগত ৰিক উঠি আছে, এফালে ৰিঅ' আছে, এফালে অকণি আছে, সেইফালে মামা আছে, হয় নাই ৰিক, ৰিকো চকু দেখোন, ধুনীয়াকৈ খালোঁ, আকৌ কৈছোঁ ভাল লাগে, নিজৰ ঘৰলৈ আহিছোঁ, একদম জুইশালত খালোঁ আৰু আপোনালোককো দেখালোঁ। এটাই ক'ম, ব্লগটো চাই যদি ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কিন্তু কৰিব দেই, ছাবস্ক্ৰাইব কিয় নকৰে বাৰু, বুজি নাপাওঁ কিয় নকৰে, আমাকনো কিয় নকৰে, টপা বুলি নি আহিছোঁ দিয়ক।